গুৱাহাটী মহানগৰীত এটা বহুদিনীয়া অভাৱ আছিল যে আমাৰ ডাঙৰ অডিটৰিয়াম আছিল। এটা সময় আছিল য'ত গুৱাহাটীত 300 অডিটৰিয়ামতকৈ ডাঙৰ আছিল। প্ৰথম পৰ্যায়ৰ শ্বুট মাৰ্চন নবীন চন্দ্ৰ বৰদলৈ হ'ল। লাহে লাহে আমি ৰবীন্দ্ৰ ভৱন কলাক্ষেত্ৰত আহিলোঁ। কিন্তু এতিয়া মহানগৰীখনৰ বৰ্ধিত চাহিদাৰ প্ৰতি লক্ষ্য ৰাখি আমাক 5000 ছিটেড অডিটৰিয়াম এটা প্ৰয়োজনীয়। যেতিয়া বাহিৰৰ পৰা ভাল আৰ্টিষ্ট আহে তেওঁলোকে ষ্টেডিয়ামত কনষ্ট্ৰাকশ্যন কৰি পৰিৱেশন কৰিব লাগে, বা আমিও যেতিয়া ৰাজনৈতিক সভা আদি পাতোঁ খানাপাৰা ভেটেনাৰী ফিল্ড আমি ল'ব লাগে, আৰু কোনোবা যদি ভাল এটা বোম্বেৰ পৰা কোনোবা এজন আৰ্টিষ্ট আহে তেওঁ সৰু সজাই বা আমাৰ নেহেৰু ষ্টেডিয়ামতে এটা কনষ্ট্ৰাকশ্যন কৰি মিউজিকেল পাৰফৰ্মেঞ্চ কৰিব লাগে। এই গোটেইবিলাক অসুবিধাৰ পৰা লক্ষ্য ৰাখি 185 কোটি টকা ব্যয়েৰে আমি এটা 5000 ছিটেড অডিটৰিয়াম এটাৰ কাম আজি ইয়াতে আৰম্ভ কৰিছোঁ। ইয়াত প্ৰয়োজন হ'লে 1000, 3000, 5000 এনেকুৱা অডিয়েঞ্চ লৈও আমি অডিটৰিয়ামটোত ব্যৱহাৰ কৰিব পাৰিম। কেইটামান শ্বুট ৰুম থাকিব যাতে যি আৰ্টিষ্ট বাহিৰৰ পৰাহে তেওঁলোক থাকিব পাৰে, আৰু 300 মানুহে মিটিং কৰিব পৰা সৰু 100 বহিব পৰা সৰু অডিটৰিয়ামো লাগে এটা পাব। এই সমস্ত প্ৰকল্পটো ভেটেনাৰী বা এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ লগত থাকিব। তেখেতসকলেও ডাঙৰ ডাঙৰ কৃষক সমাৰোহ বা কৃষক ডেমনষ্ট্ৰেশ্যন প্ৰগ্ৰেম এই অডিটৰিয়ামতে কৰিব পাৰিব। সেই দিশৰ পৰা গুৱাহাটী মহানগৰীৰ এটা বহুদিনীয়া অভাৱ এটা দূৰ হ'ল বুলি আজিৰ পৰা আমি ক'ব পাৰোঁ। এই প্ৰকল্পটো আমাৰ 185 কোটি টকা ব্যয় হ'ব। ইয়াত পাৰ্কিং থাকিব যথেষ্ট, আৰু মোৰ যিমান দূৰ বিশ্বাস আমি দুবছৰৰ ভিতৰত ইয়াক কমপ্লিট কৰিম। নাপাৰা ফিল্ডখনৰ ব্যৱহাৰটো এটা পৰ্যায়ত থাকিবই। এটা অংশটো খেলা ধূলাৰ কাৰণে আছে, এটা অংশ বিভিন্ন এক্সিবিশ্যন ট্ৰেড ফেয়াৰৰ কাৰণে লাগি থাকে, কিন্তু অন্ততঃ সৰু সুৰা সভাবিলাক তেতিয়া 5000লৈকে সভাবিলাক তাত নকৰি ইয়াত আহিব। ধৰক সিদিনাখন গুৱাহাটীত লাকি আলি আহিছিলে, সেনেকুৱা ফাংচনবিলাক ইয়াতে হ'ব। গতিকে ষ্টেডিয়ামবিলাক দিগদাৰ ডিষ্টাৰ্ব নহয়, ডাঙৰ হ'ব বুলি মই ভাবিছোঁ। হয়তো ক'ৰবাত 2-3টা থাকিব, বেংগলত এনেকুৱা এটা কৰি আছে তাত 3000 বহিব পাৰে। গতিকে অন্ততঃ কলিকতাতকৈ পূৰ্ব ভাৰততো আটাইতকৈ ডাঙৰ হ'ব। বাকী স্থানত যদিও মই কম্পেয়াৰ কৰি চোৱা নাই, প্ৰথম ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ডৰ ভিতৰতে আজি কেইবাটাও ৰাজভৱন হ'ল, পুলিচ ৰিজাৰ্ভ হ'ল, শংকৰদেৱ কলাক্ষেত্ৰত 800 ছিটেড অডিটৰিয়াম হ'ল, 5000 অডিটৰিয়াম হ'ল, ৰূপনগৰত ডেপুটি কমিশ্যনাৰ হ'ল। এতিয়া আমি পুলিচ আয়ুক্তৰ কাৰ্যালয় আমি ভূমি পূজন কৰিম। তাৰপিছত আটাইতকৈ যিটো আজি ডাঙৰ প্ৰকল্প সেইটো হ'ল বেটকোচিত ইণ্টিগ্ৰেটেড ডাইৰেক্টৰেট। 800 কোটি টকা খৰচ কৰি আমি দুটা টাৱাৰ বনাম, আৰু গুৱাহাটীত যিমান ডাইৰেক্টৰ আছে সকলো ডাইৰেক্টৰ তালৈকে যাব। যেনেকৈ ইয়াৰ ডাইৰেক্টৰ ভেটেনাৰী আছে, তেতিয়াও তাত নাথাকে, ইয়াত তেওঁলোকৰ বেলেগ কাম থাকিব, কিন্তু ডাইৰেক্টৰজন একেলগে বহিব, যাতে এজন গাঁৱৰ পৰা মানুহ কৃষি বিভাগৰ কাম কৰি তেওঁ আকৌ PWDৰ কাম কৰিবৰ কাৰণে গুৱাহাটীখন মহতিয়াই ফুৰিব নালাগে। কাৰণ মানুহজনৰ টকা পইচাৰ খৰচ হয়, যান বাহনৰ খৰচ হয়, ট্ৰেফিক জাম হয়। এতিয়া এডুকেশ্যন ডিপাৰ্টমেণ্টত কাহিলিপাৰাত কিমান ডাঙৰ মাটি তেওঁলোকে লৈ আছে, গোটেইকেইটা এডুকেশ্যন ডাইৰেক্টৰেট বেটকোচিত ওলাই যাব, ৰিং ৰোডো হ'ব, 6-লেনযুক্ত ৰাস্তা হৈছে। গতিকে এক প্ৰকাৰ ক'ব গ'লে গুৱাহাটী মহানগৰীখন বহু পৰিমাণে ডিকনজেষ্ট হৈ যাব। গতিকে এই বহুদিনীয়া এইবিলাক দীৰ্ঘদিনীয়া সপোন আছে যি লাহে লাহে বাস্তৱত ৰূপায়িত হৈছে।